Lamding peace pora nohoy diok. Lamding homostir manu bahut bhal. Al Lamding ot eta lahe lahe developmental kam bilak arambho hoise. Agote hoitu nasile eta state government logot ase. Mukhyamantri dangor ashirbad ase. Iyat bibhinno dhoronor asoni bilak lahe lahe ahise. Agriculture department ro asoni bilak ahise moi dekhisu. Dindayal Upadhyay college o ahise. Homostir tu bahut dangor. Tene overall Kaziranga homostir tu purbotke olop dangoru hoise. আৰু প্ৰথম বাৰ কাৰণে এটো নাম দিয়া হৈছে ইয়াত মোক প্ৰতিনিধিত্ব কৰিব কাৰণে দলে মনোনীত কৰিছে মই ভাবো এটো মোৰ ওপৰ বিশ্বাস ৰাখিছে দলৰ কৰ্মীসকলো বিশ্বাস ৰাখিছে আৰু আশা কৰিছে যে দলৰ কৰ্মীসকলৰ আৰু ৰাইজৰ সহযোগত আমি সমষ্টিটো আমি প্ৰতিনিধিত্ব কৰিব কাৰণে সক্ষম এই কথা আমাৰ দলে বিশ্বাস কৰিছে মই এই উত্তৰ বহুতবাৰ দিলো অখিল গগৈ এজন ৰেসপন্সিবল নেতা বুলি মই ভাবিছিলোঁ কিন্তু লাহে লাহে দেখিলোঁ যে তেওঁ ইৰেসপন্সিবল নেতাৰ অন্যতম এখানে তেওঁক আজিকালি ইনসাল্টৰ সন্মুখীন হৈছে মোৰ প্ৰতি ব্যক্তিগত এইটো ব্যক্তিগত বিষয় নহয় কামাখাত আছে এটা নিমিত্ত আমাৰ গোটেই ইলেকশ্যনটো খেলি আমাৰ ব্যৱস্থা কৰিছোঁ আমি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া ব্যক্তি লাগে কাৰণে ব্যক্তি ইয়াত পঠাইছে আৰু এই কথাটো তেও স্বীকাৰ কৰিলে ভাল লাগিলে দেন যে কামাখ্যা প্ৰসাদ তাছাক মই মোৰ নিজৰে গুণ গোৱা নাই যে কাজিৰঙাটো এসেপ্টিবিলিটি আছে এই কথাটো কোৱা হলে তেওঁ বেছি মান সন্মান ওপৰলৈ গ'লে দেন এজন ৰেছপনচিবল লিডাৰে ইৰেছপনচিবল কথা ক'ব নালাগে আৰু ফুটবলটো বহুত দৰকাৰী বস্তু খেলত ফুটবল বহুত দৰকাৰ ফুটবলটোতো ডিনাই কৰিব নোৱাৰে গতিকে এইটো এটা মই নাভাবোঁ যে তেওঁৰ কথাটো বৰ কথা ক'বলৈ গুৰুত্ব দিব লগা আছিলে তথাপিও মই এখানে উত্তৰটো দিছোঁ তেওঁক মই অনুৰোধ জনাম তেওঁৰ লগত মোৰ কোনো মতলব নাই তেওঁৰ লগত মোৰ কোনো ৰাজনৈতিক এলায়েন্স নাই তেওঁৰ লগত মোৰ কোনো কথা বতৰা নাই মই পৰাপক্ষত তেওঁৰ নাম মই নলওঁৱেই তেনেকুৱা মানুহৰ নাম লৈ পেলাই মোৰ মুখখন লেতেৰা কৰাৰ বাদে মোৰ কোনো মানে কৰি তাতকৈ মই বেলেগ বহুত কথা পাতিব পাৰোঁ যিজন ব্যক্তিৰ জন্ম মৰিয়নীত আন্দোলন কৰে টেঙানীত আৰু জিকে শিৱসাগর সেইজনে লোকের কথা কি কব লাগে তেও আহি পেলে নিজের জন্মভূমিতে উঠিলে হয় আমি ইয়ার আগরবার যেটা লামডিং আহিছো বিধায়কের লগত যেতিয়াবা আমি কথা পাতিছো আমি ভূমি সম্পর্কত কথা পাতিছো লামডিঙর ম্যাক্স যে শহরের মাটি আছে মাটিবিলাক রেলর মাটি হয় রেলর মাটি দখল করে থাকা বলে ভাবিব কারণ রেলে তো আমাক মাটিটো দিয়া নাই এই সম্পর্কে তেখেতসকলে গোচর তুলিছে আৰু আমি তাৰ ভূমি আইন কি ব্যৱস্থা আছে কেনেদৰে ৰেলৰ মাটি দিব পৰা যায় এই কথাটো আমি চিন্তা চৰ্চা কৰিছোঁ আমি নাভাবোঁ যে ৰেলে মাটিখিনি লৈ ল'ব আৰু ৰাজ্য চৰকাৰো এই ক্ষেত্ৰত বহি থাকিব ইয়াৰ বিধায়কে যিমান দূৰ পাৰে এই কথাবিলাক উত্থাপন কৰিছে আৰু আমিও অকল মই সাংসদ হৈ যাম ইয়াৰ বুলি নহয় এনেকুৱা ভূমি বিবাদ বহুত ঠাইত আছে মৰিয়নীত আছে য'ত য'ত ষ্টেচন আছে চব জেগাত আছে সেই ষ্টেচন থকা জেগাবিলাকত কি প্ৰভাৱ পৰিব এই কথাটো চাব লাগিব যদি ৰেলে বিচাৰে হয়তো ৰেলে দুটা অপশ্যন বিচাৰিব এই অপশ্যনটোৰ কথা আমি পাতিম কাৰণ আমি বিভিন্ন সময়ত দেখোঁ মৰিয়নীত হওক য'ত য'ত জংচন আছে এই জংচনত মাটিবিলাক জেনেৰেল মানুহে লৈ থোৱাৰ কাৰণে তেওঁলোকৰ ওপৰত কেতিয়াবা নটিচ আহি যায় বিভিন্ন ধৰণৰ এইবিলাক নটিচ কাৰণ মাটি দখল কাগজে পত্ৰটো ৰেলৱে হৈ আছে এইটো কেনেকৈ আমাৰ হাতলৈ আনিব পৰা যায় তাৰ এটা চিন্তা চৰ্চাও চলিছে আৰু এইটোত আমি বহুত ছিৰিয়াছ আৰু আমি থকালৈকে চাগে মানুহ কোনো অসুবিধা নহ'ব এই কথা নিশ্চিত থাকে